সৰ্বপ্ৰথমে মই ইয়াত ব্যৱহাৰ কৰিছো গুড ভাইবছৰ ৰ'জ টনাৰ মই অলৰেডি চকুৰ মেকআপটো কৰি থৈছো মই আজি জাস্ট আপোনালোকক বেছ মেকআপটোহে দেখাম কি প্ৰডাক্ট ইউজ কৰো আৰু প্লাস মোৰ কেনেকুৱা লাগিলে প্ৰডাক্টটো ইউজ কৰি কম আপোনালোকক জনাম ফুটটো এখন এৰাই লৈছো ফুটটো মানে মোৰ ৰাবা থাকি গৈছিলে এতিয়া মই ময়শ্চাৰাইজাৰ ইউজ কৰিম ক্ৰীমটো মই এনেই কৰি আছো নহলে মানে বহুত বেছি ওলাই যায় ষ্টিল মোৰ বহুত বেছি ওলাই গল সো কিমান বেছি ওলাব চাব হা মই আৰু মানে এটো হৈছে আপোনাৰ DermDocৰ সান প্ৰটেকচন জেল আৰু ইয়াত আছে আপোনাৰ SPF 30 দেখিছে কিমান বেছি ক্ৰীম ওলালে বাট যি কি নহক মই এটো ধুনিয়াকৈ ব্লেন্ড কৰি লম ভালকৈ এটো প্ৰডাক্ট আপোনাৰ সানস্ক্ৰিনৰ দৰে কাম কৰিব আৰু সবতছে ভাল কথা এই সানস্ক্ৰিন লগালে যেনকে বগা বগা থাকি যায় নহয় সেই বগা বগা ভাবটো ইয়াত নাথাকে এতিয়া মই ব্যৱহাৰ কৰিছো প্ৰাইমাৰ আৰু প্ৰাইমাৰটো মই কোনটো লৈছো সুইস বিউটি ৰিয়েল মেকআপ বেস হাইলাইটিং প্ৰাইমাৰ ইয়াত তিনটা শেড থাকে মই ইউজ কৰিছো পিংক টু আৰু মই যোনখিনি মোৰ নাকৰ সাইডৰ অংশখিনি তাত লগাইছো যত মানে আপোনাৰ বেছিকৈ পোৰ্স থাকে আৰু নাকৰ ওপৰ লগাইছো আৰু লগতে আপোনাৰ কপালটো অকমান লগাই লম তাৰপিছত ধুনিয়াকৈ আঙুলিৰে মিলাই দিম স্কিনৰ লগত আৰু এই প্ৰাইমাৰটো মানে ইমানে ভাল নহয় চাব স্কিনটো একদম আপোনাৰ জিলিকনি দিয়ে এটা গ্লো আনি দিয়ে চাবচোন আপোনাক মই লগাৰ পিছত দেখাম আৰু মই ইয়াতে পাহৰি গৈছিলো মই এতিয়া বেবি লিপস লগাই লৈছো অকমান উঠত তাৰ পিছত মই ইয়াত ব্যৱহাৰ কৰিছো ফাউন্ডেশন দুটা পাম্পে আপোনাৰ কাৰণে যথেষ্ট হল আৰু এই ফাউন্ডেশনটো অকমান আপোনাৰ মোক কনসিস্টেন্সিটো দেখাইছে সক এনেকুৱা হয় আৰু এই ফাউন্ডেশনটো হৈছে L'Oreal Paris Infallible 24 hours fresh wear foundation আৰু মোৰ শেড নাম্বাৰটো হৈছে গোল্ডেন বেজ এতিয়া মই ধুনিয়াকৈ ব্ৰাশেৰে প্ৰথমতে লগাই লম তাৰ পিছত ধুনিয়াকৈ মিলাই দিম স্কিনৰ লগত মানে ছালৰ লগত ধুনিয়াকৈ মিলাই দিম আৰু আপোনাৰ ব্লেন্ডিংটো মেইন কথা আপুনি ধুনিয়াকৈ ব্লেন্ড কৰিব লাগে যাতে আপোনাৰ বেসটো বহুত ধুনিয়া হয় মেকআপটো বহুত ধুনিয়া হয় কাৰণ কি ফাউন্ডেশনৰ পিছতো আপুনি ইয়াৰ ওপৰত বহুত প্ৰডাক্ট এতিয়াও ব্যৱহাৰ কৰিবলৈ বাকি থাকি যায় তাৰ পিছত মই ধুনিয়াকৈ এয়া মোৰ স্কিনৰ লগত ধুনিয়াকৈ ফাউন্ডেশনটো মিলাই আছো হৈ গ'ল এতিয়া মই ফাউন্ডেশন লগাই এতিয়া মই লগাম কনসিলাৰ এতিয়া মই ব্যৱহাৰ কৰিছো সুইস বিউটি লিকুইড কনসিলাৰ মোৰ শেডটো হৈছে Light-Moyen মই চকুৰ তলংগখিনি লগাই লম যাতে ডাৰ্ক সাৰ্কেল যদি থাকে বা আপোনাৰ যদি অকমান যোনখিনি জায়গাত আপোনাৰ ডাৰ্ক থাকে অকমান যদি ডাৰ্ক থাকে হেৰু ওপৰটো আপুনি লগাই লব মই উঠৰ এই সাইডত লগাই লৈছো এখিনি অকন কলা কলা দেখা পায় যে হেতু কাৰণে আৰু তাৰ পিছত ধুনিয়াকৈ আপুনি ব্ৰাশে ব্লেন্ড কৰি দিলে হৈ গ'ল স্কিনৰ লগত ধুনিয়াকৈ মিলাই দিব আৰু যিমানে ধুনিয়াকৈ আপুনি ব্লেন্ড কৰে হিমানে আপোনাৰ মেকআপটো একদম স্কিনৰ লগত মিলি যাব সো এতিয়া মই ব্লেন্ড কৰি আছো আৰু এই কনসিলাৰটো মানে খুবে ভাল আপোনাৰ ব্লেন্ড কৰিবলৈ বহুত ইজি হয় আৰু বহুত জলদি শুকাই না যায় হৈ গ'ল এতিয়া মই ব্যৱহাৰ কৰিম Maybelline Fit Me Compact আৰু এটো হৈছে আপোনাৰ মোৰ শেড নাম্বাৰ 115 যোনখিনি জাগাত মই কনসিলাৰ লগাইছো ঠিক সেইখিনি জাগাতে মই কম্পেক্টটো লগাই লম হৈ গ'ল ধুনিয়াকৈ ব্লেন্ড কৰি ল'ব আৰু তাৰ যেটা আপোনাৰ নিজৰে ভাল লাগিব তাৰ পিছত আপুনি নেক্সট ষ্টেপলৈ মুভ কৰিব এতিয়া মই মুখখনক শেপ দিব কাৰণে মই এটা কৰিম কন্ট্ৰোৰ কাৰণে মই ব্যৱহাৰ কৰিছো ইয়াত VS or ষ্টিক হয় ইয়াত আপোনাৰ কন্ট্ৰোৰ আৰু হাইলাইটাৰ দুটাই থাকে এটো মানে মুখখন অকমান লাইট হয় নিচিনা লাগে বাট এটো ক্ৰীম কন্ট্ৰোৰ হৈ যায় আপোনাৰ মই নাকটো ধুনিয়াকৈ কৰি লৈছো কন্ট্ৰোৰ তাৰ পিছত মই ব্লেন্ড কৰি দিম আৰু আপোনাৰ যে কন্ট্ৰোৰটো একচুয়ালি এনেকুৱা এটা বস্তু হয় না সবৰে আপোনাৰ মুখৰ শেপৰ লগত বেলেগ বেলেগ ধৰণে কন্ট্ৰোৰ কৰিব পাৰে আপুনি এটো ধুনিয়াকৈ ব্লেন্ডিং ব্ৰাশেৰে মই ধুনিয়াকৈ কন্ট্ৰোৰটো ধুনিয়াকৈ স্কিনৰ লগত মিলাই দিম তাৰ পিছত মই ইয়াৰ ওপৰত আকৌ মই ক্ৰীম কন্ট্ৰোৰটোৰ ওপৰত মই পাউডাৰ কন্ট্ৰোৰ ইউজ কৰিম আৰু পাউডাৰ কন্ট্ৰোৰ কাৰণে মই আজি ব্যৱহাৰ কৰিছো শিবানাৰ এখন পেলেট ব্ৰঞ্জাৰ পেলেট হয় বহুত ভাল হয় ইয়াত আপোনাৰ হাইলাইটাৰ শেডো থাকে ব্ৰঞ্জাৰ শেডো থাকে আৰু আপোনাৰ কন্ট্ৰোৰ শেড এটাও থাকে মই কপালটো ধুনিয়াকৈ কন্ট্ৰোল কৰি লৈছো যাতে মানে আপোনাৰ সান কিস্ড স্কিন বুলি কয় যে ঠিক তেনেকুৱা ধৰণৰ লাগে আৰু মই ধুনিয়াকৈ কন্ট্ৰোল খিনি ব্লেন্ড কৰি লম আৰু এটা কথা ইয়াতে কৈছো মই আই মেকআপটো যে কৰিছিলো মই মেকআপ ৰিভলিউশনৰ পেলেটখন ইউজ কৰিছিলো তাৰ পিছত মই আপোনাৰ হালধীয়া ৰঙৰ যোনটো আপুনি গ্লিটাৰ দেখিছে এই গ্লিটাৰটো মই সুইস বিউটিৰ গ্লিটাৰ ব্যৱহাৰ কৰিছিলো তাৰ পিছত মই ইয়াত ইউজ কৰিছো ষ্টে কোয়াৰ্কিৰ ব্লাশ আৰু এটো হৈছে আপোনাৰ কোৰেল চিক মোৰ যোনটো মানে যোনটো মই ব্যৱহাৰ কৰিছো আৰু কি জানে কোৰেল টাইপৰ নহয় কালাৰটো একদম পিংক টাইপৰ লাগে মই মানে মোৰ ফেভাৰিট পাৰ্টটোৱে হৈছে ব্লাশ মই ব্লাশটো সবতছে ভাল পাওঁ মেকআপৰ অকমান নাকটো লগাই লৈছো তাৰ পিছত আপুনি সব গালখন কেনেকুৱা ধুনিয়া জিলিকিছে এতিয়া মই লগাইছো হাইলাইটাৰ শিবানাৰ হাইলাইটাৰটো লগাইছো মই শিবানাৰ যোনটো আপোনাৰ কন্ট্ৰোৰ ব্ৰঞ্জাৰ আৰু হাইলাইটাৰ থাকে হেতুৱে মই তাৰে হাইলাইটাৰটো ইউজ কৰিছো আৰু মই লিপছৰ অকমান ওপৰত ব্যৱহাৰ কৰিছো তাৰছত আকৌ মই ধুনিয়াকৈ আপোনাৰ স্কিনত লগাই লৈছো তাৰ পিছত মই নাকৰ টিপছত লগাইছো নাকৰ একদম আগৰ অংশটো তাৰ পিছত নাকৰ ওপৰটো লগাই লৈছো
তেনেকৈ যাতে আপোনাৰ এটা জিলিকনি আহে আৰু আপোনাৰ নাকটো অকমান সৰু নিচিনা দেখা পায় ইয়াত মই আপোনাৰ ওয়েট এণ্ড ওয়াইল্ডৰ মেকআপ ফিক্সাৰটো ব্যৱহাৰ কৰিলো এটা মই অলমোস্ট মেকআপটো হৈ গৈছে বাট আৰু এটা বস্তু মোৰ বাকি আছে মই লিপষ্টিক এতিয়ালৈকে লগোৱা নাই লিপষ্টিক মই লগাইছো এটা এটা মিনি লিপষ্টিক হয় এটো হৈছে ষ্টে কোয়াৰ্কি মিনি লিকুইড লিপষ্টিক হয় আৰু ইয়াৰ শেড নাম্বাৰটো হৈছে ৰেড কিছ বাডিজ 20 সব কি ধুনিয়া হয় ইয়াৰ কালাৰটো তাৰ পিছত মোৰ মেকআপটো অলমোস্ট হৈ যাব বাট মই ফুটটো লগাব পাহৰি গৈছো ফুটটো লগাই লওঁ ফুটটো লগাৰ পিছত এয়া মোৰ মেকআপ কমপ্লিট হৈছে তেন্তে গাইস আপোনালোকৰ যদি ভাল লাগিলে আপোনালোকে মোক ফলো কৰিব পাৰে আৰু এইটোই আসলে মোৰ আজিৰ মেকআপটো আপোনালোকে কমেন্ট সেকশনত জনাব নাপাহৰিব কেনেকুৱা লাগিলে আজি মই গ্লোই মেকআপ এটা কৰিলো একদম জিলিকি থকা আপোনালোকক পুনৰ লগ পাম এটা নেক্সট ভিডিঅত টিল দেন বাই বাই টেক কেয়াৰ